হ্যালো এভরিওয়ান, বন্ধুসকল, নতুন একটা ব্লগলে স্বাগত জানাইছো। আজি আমি এতিয়া বর্তমান আছো গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা যাম শ্বিলং। শ্বিলং যাম কাৰণ শ্বিলঙত মোৰ এজনী গার্লফ্রেন্ড আছে যাৰ বার্থডে আছে, আৰু আমি কিবা এটা তাত প্লেন কৰিছো, তাইক সারপ্রাইজ এটা দিম আৰু টোটেল ওভারঅল কিবা এটা কাম এটা কৰিম। তো চাই থাকক ব্লগটো। হ্যালো, এইটো অলপ বেলেগ হ'ব। যোৱাকালি আমি প্ৰায় 10:30 বজাত আহি পালোঁ শ্বিলং। তাৰপিছত এতিয়া আমি এটা গেষ্ট হাউচত থাকিলোঁ আৰু ৰাতি বাৰ্থডে চেলিব্ৰেট কৰিলোঁ, কেক কাটিলোঁ। নিহালতো আহিলে, নিহাল শেখৰ আৰু আছে আমাৰ লগত মাইনা। মাইনা আছে আৰু এটা ভিউটো দেখাই দিছোঁ। আমি আজি ৰ'দ দিব বুলি ভাবিছিলোঁ, বৰষুণ দিলে। এতিয়া আমাৰ প্লেনটো কেনেকৈ কাম হয়, আমাৰ প্লেন এটা আছিলে যে প্লেনটোত ৰ'দ দিয়া বতৰৰ মতে প্লেনটো আছিলে, যে এতিয়া বৰষুণ দি দিলে তেতিয়া দেখা যাওক কি হয়। ওলাই আহিলোঁ, ওচৰে পাজৰে ক'তনো যাব পাৰি তাকে চালোঁ, ভাল এটা লোকেশ্যন বিচাৰি। কিন্তু এতিয়া আপাৰ ফালে বৰষুণে বৰষুণ, বেছিহে বৰষুণ, আমি চাগে হয়তো ঘূৰি দিব লাগিব। এয়া বাৰ্বি, মোৰ গাৰ্লফ্ৰেণ্ড বুলি যে কৈছিলোঁ, আচলতে তাই মোৰ ঘৈণী হয়। এতিয়া তাইৰে জন্মদিন। আপাৰ শ্বিলং ফালে গৈছিলোঁ, তাত বহুত ভাল ভাল জেগা আছিলে, কিন্তু বৰষুণৰ কাৰণে কৰিব নোৱাৰি আমি নামি আহিলোঁ। এতিয়া আছোঁ উমিয়াম লেকৰ ওচৰত। আমাৰ প্লেনটো আছিলে শ্বিলঙৰ কোনোবা এটা পাহাৰীয়া জেগাত গৈ আমি এখন লাইভ লেণ্ডস্কেপ বনাম, তাই বহি থাকিব আৰু ওচৰে পাজৰে গোটেই লেণ্ডস্কেপটো পেইণ্টিং এখন বনাম। কেনভাছ লৈ আহিছোঁ তাৰ কাৰণে। আজি তাই বাৰ্থডে দিনটো আমি তেনেকৈ কটাব ভাবিছিলোঁ, কিন্তু বৰষুণৰ কাৰণে সিফালে বেছি বৰষুণ, শ্বিলঙৰ আপাৰ শ্বিলং বা সিফালে শ্বিলঙৰ ছাইডে বৰষুণ, একে আমি অলপ নামি আহিবলগীয়া হ'ল। আৰু ইয়াত ৰ'দ, বতৰটো ভাল হৈছে, ৰ'দ ওলাইছে কিয়, তথাপিও অলপ অলপ কিনকিনীয়া বৰষুণ এডোপাল দুডোপাল দি আছে। তথাপি আমি আশা কৰিছোঁ যে বতৰটো ভাল হ'ব আৰু এইবোৰ এইখিনি কেনভাছখন পুতি ল'বলৈ পানী, এখন কেনভাছখন কালাৰ মিক্স কৰি এইটো কেকৰ, কালি আমি খোৱা কেকৰ বাকচটো ইয়াতো আমি কালাৰ মিক্সিং কৰিব পাৰিম। লৈ লওঁ উমিয়াম বৰাপানী লেক বুলিও জনা যায়। আমি এইখন মোৰ এটা ফেভৰেট প্লেচ, বহুত ধুনীয়া লাগে চাই ঠাইখিনি। প্ৰায় যেতিয়াই আহোঁ ইয়াতে সোমাই নামি পেলাই চাই যাওঁ, অলপ সময় বহোঁ, সময় কটাওঁ। তো আজি ভাবিলোঁ তালৈকে যাওঁ, ইয়াত অলপ বৰষুণটো কম, ইয়াৰে কোনোবা এটা জেগা আমি এটা স্পট এটা ছিলেক্ট কৰি ল'ম কেনভাছখনত যিটো আঁকিম, তাৰ লগত থাকিব বাৰ্বি, মানে এটা লেণ্ডস্কেপ আৰু পৰ্ট্ৰেইটৰ দুটা আৰু একেলগে। এই জেগাটো মানে চব ফালেই ধুনীয়া, ইয়াত একদম বিচাৰি উলিয়াবলৈ টান হয় কোনটো ফ্ৰেম আমি ল'ম। এতিয়া এইটো এটা পাৰ্ফেক্ট লোকেশ্যন এটা বিচাৰি উলিয়াইছোঁ, লাইভ এটা লেণ্ডস্কেপ আৰু লগতে আমাৰ আগতে মডেল বহি আছে। ইয়াত এখন কেনভাছত, এখন কেনভাছত আঁকিম গোটেই চিনেৰিটো মুখৰ আগত যি আছে। এতিয়া আমি আৰম্ভ কৰোঁ, কিবা ক'ব ভাগৰ লাগিব, আমনি লাগিব পাৰে, তাৰ কাৰণে আমি আনাৰস আনি থৈছোঁ, আম আনি থৈছোঁ আৰু আৰু অলপ বাদাম আছে, খাই খাই বহি থাকিব। তুমি ঠিকে বহি আছো, আমাৰ লগত বেছি ৰং অনা নাই, কেইটামান এক্ৰিলিক টিউব আছে, এই সৰু সৰু কেইটামান এক্ৰিলিক টিউব আছে,
আৰু কেডালমান ব্রাশ আৰু ব্রাশ সেট এটা লৈছো বাস ইমানে এখন মিক্সিং নাইফ আছে মানে খন্তি বুলি কওঁ অসমীয়াত খন্তি হেৰি ৰিলটো লৈ ল'বি দে কেইটামান বহুত কষ্ট হ'ব বহিবলগীয়া নহয় একদম পাৰফেক্ট তুমি একদম পাৰফেক্ট হাঁহি দিয়া প্ৰথমে কেনভাছখন ফিক্স কৰি ললোঁ ভালকে তাৰপিছত আমি এতিয়া আউটলাইনটোৰে আৰম্ভ কৰিছোঁ পোৰ্ট্ৰেইটটো প্ৰথম বনাই ল'ম এইটো অলপ টান কাম বহুত সময় লাগিব বহুত মনোযোগেৰে কৰিবলগীয়া কাম এটা এইটো একবাৰ পোৰ্ট্ৰেইটটো ওলাই যোৱাৰ পিছত আমাৰ বহুত বেছি সময় নালাগে পটাপট হৈ যাব একান্ত মনেৰে কৰিবলগীয়া কাম এটা এইটো পোৰ্ট্ৰেইটটো কৰি আছোঁ কালাৰ মিক্সিং হৈ আছে লগাই আছোঁ কালি যিটো কেক কেক অনা বাকচ আছিলে সেই বাকচটোত সেই বক্সটোত আমি ৰং মিক্স কৰিছোঁ এইটো যথেষ্ট ভাল চাৰ্ফেচ এটা স্মুথ মানে পিছল পিছল লাগি নধৰে ৰংবোৰ এইটো মানে ইয়াতে পেলাই থৈ নাযাওঁ এইটো আমি লৈ যাম লৈ গৈ ক'ৰবাত বাহিৰত ডিছপ'জ কৰিম বস্তুটো আকৌ ৰিইউজ হৈছে এইটো এটা সেইকাৰণে কৈ থ'লোঁ কথাটো বিৰাট দীঘলীয়া প্ৰচেছ আছে তাই কামোৰ পাই গৈছেগৈ আমনি পাই গৈছেগৈ ৰৈ ৰৈ কিমান ৰ'ব আৰু একেটা কিন্তু পৰিৱেশটো ধুনীয়া জেগাটো ধুনীয়া আৰু ধুনীয়া বতাহো মাৰি আছে সেইকাৰণেহে আছে সেইকাৰণে কৰিও ভাল লাগি আছে আমনিও লগা নাই তাই মোক এদিন কৈছিলে তাই বোলে অকলে প্ৰক্ৰিয়া থাকিলে বেয়া পায় কাৰণ মোক লগতে মই লগতে থাকিলেহে বোলে ভাল লাগে তো সেইকাৰণে মই নিজকো অলপকৈ কিবা এটা ধৰণে বেলেগ ধৰণে এবষ্ট্ৰেক্ট কিবা এটা ফৰ্ম এটাত মই নিজকো ভৰাই দিছোঁ সেইখনত পেইণ্টিংখনত লাহে লাহে শেষ হৈ শেষ হোৱাৰ ফালে গৈ থাকিলে গম পাই গৈ থাকিব যে বস্তুটো কেনেকুৱা আচলতে কি হৈছে প্ৰায় দুঘণ্টামানৰ পিছত কিবা এটা শ্বেপ এটা লৈছেগৈ আৰু ছবিখনে আমাৰ সময়ো হৈ গৈছে যথেষ্ট সময় হ'ল আহি যোৱা আন্ধাৰ হৈ যোৱালৈ আমি কৰিব নোৱাৰিম ৰ'ব নোৱাৰিম তাৰ আগতে যাব লাগিব বতৰো ক'ব কথা ক'ব নোৱাৰি সূৰ্যৰ পোহৰটো বৰ ধুনীয়াকৈ পৰিছিলে পানীত তাকে কেপচাৰ কৰিবলৈ চেষ্টা কৰিলোঁ প্ৰথমবাৰৰ বাবে আগতে মই মানে বহুত চাই থাকোঁ কেপচাৰ নহয় কিন্তু এবাৰ মানে এটলিষ্ট 1% 2% কিবা এটা মানে মই ধৰিব পাৰিলোঁ যেন লাগিছে আৰু সময়ৰ সলনিৰ লগে লগে গোটেই লেণ্ডস্কেপটো সলনি হৈ থাকে ডাৱৰৰ শ্বেপ বেলেগ হৈ থাকে বা পানীত ৰিফ্লেকশ্যন সকলোখিনি বদলি থাকে এইটো বৰ টান কাম এটা যে সেই এটা মোমেণ্ট এটা সময় এটা ধৰি ৰখাটো তথাপিও মানে কিবা এটা পাৰি যিমান পাৰি আমি চেষ্টা কৰি আছোঁ আমাৰ লগত বন্ধু ৰাতুলো আছে আৰু আকাশ নীলে কেমেৰা কৰি আছে ৰাতুলে যথেষ্টখিনি সহায় কৰি দিছে বস্তু বনানি কৰাত আমি সকলোৱে মিলি একেলগে এটা ভাল দিন উদযাপন কৰি আছোঁ ইয়াত হঠাৎ বতাহ আহি গ'ল আৰু তাইৰ চুলিবোৰ উৰা দেখি মানে পেইণ্টিংখনো তেনেকুৱা কৰি দিলোঁ যিটোৱে এটা বেলেগ এটা মাত্ৰা দিলে লাইভলি ফিল এটা যি জোৰত বতাহ মাৰিবলৈ আৰম্ভ কৰিলে উৰাই নিওঁ কেনভাছখন আমাকো উৰাই নিব পাৰিলে এনেকুৱা বতাহ মাৰিছে বা কিবা বেলেগ এটা ভাল লাগিছে এতিয়া আমি ঘৰলৈ যামগৈ কাইলৈ আকৌ আহিব লাগিব এবাৰ লাষ্ট ফাইনেল শ্বটটা আৰু অলপ কাম বাকী থাকিলে ঘৰত গৈ অলপ পেইণ্টিংখন আগবঢ়াই দিম কোনোমতেহে লৈ গৈছোঁ বহুত বেছি বতাহ এটা এংগল মিলাই লৈ নিবলগীয়া আছে নহ'লে উৰাই লৈ যাব ভাঙি দিব পেইণ্টিং
নেক্সট ডে আজি 29 তারিখ আজি আকৌ আহিলোঁ আকৌ কালি বাকি থকা কামখিনি অলপ কৰিলোঁ আৰু মোৰ নিজৰ এটা নিজৰ চেহেৰাটো তেনেকৈ তাৰে মাজতে একদম ব্লেণ্ড কৰি মানে আকাশ আৰু মাটি পানীৰ লগত যেন নাই আছে তাৰ মাজতে এনেকৈ ধৰণে এটা মোৰ নিজৰ ইমেজখনো দি দিলোঁ গোটেই এটা ভাইৰেল এটা কম্পজিশ্যন আৰু তো এনেকুৱা ধৰণৰ কিবা এটা হ'ল আৰু বহুত কৰিবলগীয়া থাকি গ'ল কিন্তু আমাৰ সময়ৰ অসুবিধাৰ কাৰণে যিমান পাৰি আৰু ৰাফলি এইটো আইডিয়াটো এইটো মেইনলি তাইও খুব এনজয় কৰিলে সময়টো ইয়াত এনেকৈ কটায় জন্মদিনটো ছবিখন আঁকি হোৱাৰ পিছত শেষত চুকতে মোৰ নিজৰ ছিগনেচাৰটো দিলোঁ এতিয়া আহিল ফটোশ্বুটৰ ঘৈণীৰ বাৰ্থডেত এনেকুৱা এটা সুন্দৰ দিন পাৰ কৰিলোঁ তাইৰ লগত আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু কেনে পালে জনাব ছবিখনৰ বিষয়ে আপোনালোকৰ মতামত দিব গোটেই কথাখিনি লিখিব কমেণ্টত যদি লিখি থাকে তেতিয়া মানে ভিডিঅ' আৰু ভিডিঅ' দি থাকিবলৈ কাৰণে উৎসাহ পাই থাকোঁ সেয়েহে জনাব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আৰু ভিডিঅ'বোৰ পাই থাকে আছিল বাৰ্বি বাৰ্থডে স্পেচিয়েল ব্লগটো আজি দিনটো এনেকৈ গ'ল আজি নহয় দুদিন কালি আৰু আজি দিনটো এনেকৈ গ'ল মই এতিয়া গাড়ীত ভৰাই লৈ যাম Do you have some more?